বিলাসীপাড়াত 74তম স্বাধীনতা দিবস উদযাপন। দেশ তথা সমগ্র রাজ্যৰ লগতে ধুবুরী জেলার বিলাসীপাড়া নায়েৰ আলগা উন্নয়ন খণ্ডৰ কাৰ্যালয়টো আজি ৰাতিপুৱা 7:30 উন্নয়ন খণ্ড বিষয়া রোশনুর আলীর উদ্যোগত 74তম স্বাধীনতা দিবসের জাতীয় পতাকা উত্তোলন করা হয়। উল্লেখযোগ্য যে বিলাসীপাড়া ভারত সঞ্চার নিগম লিমিটেডর কার্যালয়টো আজি রাতিপুৱা 8:30 74তম স্বাধীনতা দিবসের জাতীয় পতাকা উত্তোলন করা হয়। দায়িত্ব আছে, সেই দায়িত্ব মতে নিষ্ঠারে কাম করবলে আহ্বান জানালো। এনেকি পঞ্চায়েত প্রতিনিধি বা আমার নির্বাচিত প্রতিনিধি সকলকে কই দিল যে রাইজক যে প্রতিশ্রুতি দি পেলাই নির্বাচিত হয়ে আহিছে, রাইজর সেই আশা আকাঙ্ক্ষাখিনি যাতে হেঁতে পূর্ণ করে। আর আজি স্বাধীনতা দিবসত সেইখিনি প্রতিশ্রুতি ইয়াতে আমি প্রতিশ্রুতিবদ্ধ হলো। ইয়ার লগতে বিলাসীপাড়া মহকুমা প্রশাসনের উদ্যোগত আজি রাতিপুৱা 9 বজাত মহকুমাধিপতি মৃদুল যাদবে বিলাসীপাড়া রাজহুয়া খেলপথারত 74তম স্বাধীনতা দিবসের জাতীয় পতাকা উত্তোলন করে বলে জানিবা গেছে। বিলাসীপাড়ার জহিরুল ইসলামের রিপোর্ট, পরিপাট টিভি। রঙিয়াত উদযাপন 74 সংখ্যক স্বাধীনতা দিবস। সমগ্র দেশের রঙিয়াতো আজি সীমিত কার্যসূচীরে মহকুমা প্রশাসনের দ্বারা 74 সংখ্যক স্বাধীনতা দিবস উদযাপন করা হয়। অতিরিক্ত উপায়ুক্ত বেদাঙ্ক তালুকদারে রাতেপা 9 বজাত রাষ্ট্রীয় পতাকা উত্তোলন করে দেশের স্বাধীনতা সেনানী সকল সুঁয়রি ভাষণ প্রদান করে। ইয়ার পিছত মহকুমা প্রশাসনের তরফের বিভিন্ন ক্ষেত্রের সমল ব্যক্তি সকল সম্বর্ধনা জানা হয়। করোনা মহামারীর প্রতি লক্ষ্য রাখি আয়োজন করা স্বাধীনতা দিবসের এই অনুষ্ঠানত অন্যবারের দরে এইবার স্কুলিয়া ছাত্রছাত্রীর পেরেড অথবা ভিন্ন গীতমাত নৃত্যর সমাহার দেখা নগল, যার ফলত স্বাভাবিকতে রাইজর উপস্থিতি খেরেঙা পরিলক্ষিত হল। আনহাতে রঙিয়ার বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানেও ব্যক্তিগতভাবে পালন করে 74 সংখ্যক স্বাধীনতা দিবস। রঙিয়ারপরা সৈয়দ মুস্তাফা আহমেদর প্রতিবেদন, অপরূপা টিভি। শিবসাগর জেলার অন্তর্গত খেলোয়া গ্রাম্য মণ্ডলত করোনা মহামারীর ভয়াবহতার মাজতো সামাজিক দূরত্ব বজায় রাখি অনুষ্টুপিয়াক হলেও উদযাপন করা হয় 74তম স্বাধীনতা দিবস। ৰুবুল বৰা, খেলোয়া গ্রাম্য মণ্ডলের সভাপতি। আজি দেশবাসী উদ্দেশ্যে মোর এখানে থাকিব আজি 74তম স্বাধীনতা দিবস। তার সংগতি রাখি মই আজি দেশবাসী যে স্বাধীনতা সংগ্রামী যখন বীর শহীদ শহীদ হয়েছিল তখনক মই শ্রদ্ধা নিবেদিস। আর সমগ্র দেশবাসী এই সুবাদতে মই ধন্যবাদ জানাইছো। আজি গোটে ভারতবর্ষত এই তিরঙ্গভাগ জ্বল উত্তোলন করে তখনক মরা হয়েছে আর আমি গৌরবান্বিত। গোটে ভারতবর্ষ আজি দিনটিতে স্বাধীনতা হয়েছিল, তার কারণে আমি সকলখিনি গৌরবান্বিত হয়েছো। সেই সুবাদতে আজি আমি খেলোয়া গ্রাম্য মণ্ডলের উদ্যোগত বানমুখ পঞ্চায়েতত 130নং বথত মূল সকল সতীর্থবৃন্দ সহিতে গাঁর এই বথর জ্যেষ্ঠ নাগরিক আজি এই তিরঙ্গভাগ উত্তোলন করা হয়েছে। উক্ত অনুষ্ঠানত খেলোয়া গ্রাম্য মণ্ডলের সভাপতি শ্রীযুত রুবুল বরাদেবে পতাকা উত্তোলন করে। মণ্ডলৰ সমূহ কাৰ্যকৰ্তাৰ লগতে শক্তি কেন্দ্ৰৰ প্ৰমুখসকলৰ লগতে বানমুখ পঞ্চায়তৰ 171নং বুথ কাৰ্যকৰ্তাসকল উপস্থিত থাকে। নাজিৰাৰ পৰা মকিবালীৰ প্ৰতিবেদন, অপৰূপা টিভি। SSBৰ ক্ষেত্ৰীয় মুখ্য কাৰ্যালয়ত 74তম স্বাধীনতা দিবস উদযাপন। সমগ্র দেশের রঙিয়া মহকুমার অন্তর্গত হাহারাত থাকা সীমা সুরক্ষা বলর ক্ষেত্রীয় মুখ্য কার্যালয়টো আজি উদযাপন করা হয় 74 সংখ্যক স্বাধীনতা দিবস। রাষ্ট্রীয় পতাকা উত্তোলন করে কুচকাওয়াজর অভিবাদন গ্রহণ করে সীমা সুরক্ষা বলর DIG JP সিংয়ে। উক্ত অনুষ্ঠানত বঁটা প্রাপক সকলক বঁটা প্রদান করার উপরেও বৃক্ষরোপণ কার্যসূচীও রূপায়ণ করা হয়। উসকা নাম ক্যা উসমে মে ডিটেল মে নি জাউঙ্গা, বহুত লোগ ইয়ে সোচতে থে কি ইয়ে সার্ভিস সিকিউরিটি ব্রাদারহুড হি হামারি ফোর্স কা নাম থা। ইয়ে নাম নাহি না, উসকা নাম কুছ অর। নামকরণ সাবসিকুয়েন্টলি হুয়া 2004 কে বাদ এক নয়া নাম আয়া ফোর্স মে। ফির জব ইস অধিনিয়ম, জব ইয়ে হামারে অধিনিয়ম আ গয়ে অর হামারে নিয়ম জব লাগু হো গয়ে उस स्टेज पे, ताकि हम उस SSB की परंपरा को आगे लेके चले, तो जो नाम दिया गया वो ये सशस्त्र सीमा बल। तो बड़ी अजीब सी बात है, इसका कोई अंग्रेजी रूपांतर नहीं। अंग्रेजी में भी अगर आप इसको बोलोगे
तो शिक्षक सीमा पर टिकी हुई थी। आप में से एक दो महिलाएं जाना चाह रही थी यूएन, तो उनको बड़ी दिक्कत होती है वहां समझाने में कि ये शिक्षक सीमा बल, मतलब जब आप इंग्लिश में लिखोगे तो जो आप किसी और से पूछते हो तो वो पूछता है आपसे कि भाई इंग्लिश में क्या है, तो इंग्लिश में भी यही है शिक्षक सीमा बल, शिक्षक सीमा बल, हिंदी में भी वही है। तो फिर आपको बताना पड़ेगा कि हमारे का पुराना रोल था क्योंकि उसमें एसिड भी थी, उसी को मद्देनजर रखते हुए অনুষ্ঠানৰ লগত সংগতি ৰাখি বিভিন্ন ক্ষেত্ৰৰ বিশেষ ব্যক্তিসকলক সম্বৰ্ধনা জনোৱা হয়। উক্ত অনুষ্ঠানত বিষয়াসকলৰ লগতে তেওঁলোকৰ পৰিয়ালবৰ্গ উপস্থিত থাকে। সম্পূৰ্ণ সামাজিক দূৰত্ব বজাই তথা কোভিড প্ৰটকল মানি আয়োজন কৰা এই অনুষ্ঠান স্বাভাৱিকতে দৃষ্টিনন্দন আছিল। ৰঙিয়াৰ পৰা বিপুল কলিতাৰ ৰিপৰ্ট, অপৰূপা টিভি। উজাগাঁও তামিজিয়া ইছলামীয়া মাদ্ৰাছাৰ 74 সংখ্যক স্বাধীনতা দিবস। দেশৰ ভিন্ন প্ৰান্তৰ লগতে দৰং জিলাতো 74 সংখ্যক স্বাধীনতা দিবস উদযাপন কৰা হয়। একাংশ ৰাজনৈতিক নেতাই বিভিন্ন সময়ত ধৰ্মীয় মাদ্ৰাছাসমূহত স্বাধীনতা দিবস উদযাপন কৰা নহয় বুলি বিতৰ্কিত মন্তব্য কৰি আহিছে, যদিও উজাগাঁও তামিজিয়া ইছলামীয়া মাদ্ৰাছাত অন্যান্য বছৰৰ দৰে এইবেলিও স্বাধীনতা দিবস উদযাপন কৰা হয়। উজাগাঁও মণ্ডল সমল কেন্দ্ৰৰ সমন্বয়ক হাইদৰ আলীৰ উপস্থিতিত স্বাধীনতা দিৱস উপলক্ষে পতাকা উত্তোলন কৰে মাদ্ৰাছাখনৰ সভাপতি ইউনুছ আলীয়ে। কৰোনা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি সীমিত ছাত্ৰৰ উপস্থিতিত মাদ্ৰাছাৰ পৰিচালনা সমিতিয়ে উদযাপন কৰে স্বাধীনতা দিৱস। মংগলদৈৰ পৰা ফাৰুক আব্দুল্লাৰ ৰিপৰ্ট, অপৰূপা টিভি। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰচাৰৰ উপযোগী ভিডিঅ' অপৰূপা টিভিত প্ৰচাৰ কৰিব। প্ৰতিযোগিতাখনৰ ফলাফল অপৰূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।